নগাম আরক্ষীর জিম্মাত এটা মৃতদেহ। এই যে মৃতদেহ তো দেখিছে এগৰাকী মহিলাৰ মৃতদেহ। মহিলাগৰাকীৰ নাম আয়েশা সিদ্দিকী। মহিলাৰ বয়স 54 বছৰ। নগাঁৱৰ ব্যস্ত অঞ্চলৰ এটা ঘৰত অকলশৰে আছিল মহিলাগৰাকী। কিন্তু মহিলাগৰাকীক নৃশংসভাৱে হত্যা কৰা হৈছে। মহিলাগৰাকীয়ে পান তামোলৰ দোকান দিছিল। মহিলাগৰাকীৰ ঘৰৰ ভিতৰৰ দৃশ্য চাওক। সম্পূৰ্ণ বস্তু চেদেলি ফেদেলি হৈ আছে। এই সমগ্ৰ দৃশ্য দেখিলে আপুনি ক'ব পাৰে যে প্ৰকৃততে ডকাইতিৰ উদ্দেশ্যৰে এই মহিলাগৰাকীক হত্যা কৰা হৈছিল। নগাঁৱৰ এটা বাসগৃহত হাত ভৰি বন্ধা অৱস্থাত মহিলাৰ মৃতদেহ উদ্ধাৰ। মহিলাগৰাকীৰ ঘৰৰ সা সম্পত্তি চেদেলি ফেদেলি হৈ পৰি আছে। সাধাৰণ দৃষ্টিত ডকাইতিৰ উদ্দেশ্যৰে এই হত্যাকাণ্ড, কিন্তু অকলশৰীয়া মহিলাগৰাকীৰ কোঠাত উদ্ধাৰ গৰ্ভনিৰোধকৰ বৃহৎ পেকেট। এটা দুটা নহয়, প্ৰায় 200টা গৰ্ভনিৰোধকৰ পেকেট উদ্ধাৰ হ'ল মহিলাৰ কোঠাৰ পৰা। যিগৰাকী 54 বছৰীয়া আয়েশা সিদ্দিকীক ইতিমধ্যে হত্যা কৰা হৈছে, তেওঁ এই বাসগৃহটোত অকলে থাকে। কিন্তু এগৰাকী 54 বছৰীয়া মহিলাৰ বাসগৃহত অকলে থকা অৱস্থাত বৃহৎ পৰিমাণৰ কিন্তু আৰক্ষীয়ে কণ্ডম উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। এয়া কিন্তু অন্য এক ইংগিত বহন কৰিছে, কিয়নো ইয়াত দেহ ব্যৱসায় ঘাটি চলে নেকি, ইয়াৰ এক প্ৰশ্নবোধক চিন পৰিছে। আমি DY365ৰ দৰ্শকসকলে আমি এক্সক্লুচিভ দেখুৱাইছোঁ কেনেকৈ সংঘটিত হৈছিল এই নৃশংস হত্যাকাণ্ড, কোনে প্ৰথমে দেখা পাইছিল মৃতদেহ। আমি ৰাতিপুৱাহে আপোনাৰ 8:20-25 গম পালোঁ যে ভাগিনজনীয়ে মোৰ সৰু ভণ্টি তাত ফোন কৰিছিলে যে মামা মাহী যে আমাৰ মাৰ মোবাইলৰ ছুইচটো অফ হৈ আছে, কি কাৰণত অলপ চাই আহকচোন। আমাৰ ঘৰতকৈ আপোনাৰ অলপ ডিফাৰেঞ্চ, এই আপোনাৰ 3-4-5টা ঘৰ পাৰ হৈ পেলাই তে চাব গ'লোঁ যে সন্মুখৰ তাত যিটো দোকানৰ নিচিনা আছিলে সেইটো দৰ্জাটো মানে খোলা হৈ আছিলে। তে মোৰ সৰু ভণ্টি সোমাই গ'ল, সোমাই গৈ চালে যে তাৰ হাত বানা, মুখ বানা, ভৰি বানা আৰু ঘৰৰ যিমান বয় বস্তু আছে চব চিটিকি ফিটিকি টকা পইচা চব মানে কি বাকচ চাকচ চব খুলুকি থৈ দিলে। বচ পালং চচ চব উঠাই চুঠাই ইফাল ইফাল চালে, চাৰপিছত ভণ্টি মানে ধৰিলে চালে বস্তু টান হৈ গ'ল, উশাহ চোখা নাইকিয়া। তেতিয়াই মানে চিঞৰ বাখৰ আমাৰ এইটো ঘৰত আহিলে, ওচৰ চব মানুহ চব মানে ভিৰ জমা হৈ গ'লগৈ। মহিলাগৰাকীৰ কোঠাত উদ্ধাৰ কৰা এই 200টাকৈ কণ্ডম মন এগৰাকী অকলশৰীয়া 54 বছৰীয়া মহিলা, মহিলাগৰাকীৰ ঘৰত কোনো নাই, তেনে অৱস্থাত মহিলাগৰাকীৰ ঘৰত এইদৰে এটা দুটা নহয় 200টাকৈ কণ্ডম কেনেকৈ উদ্ধাৰ হ'ল। মহিলাগৰাকীৰ কোঠাত 200টাকৈ কণ্ডম ক'ৰ পৰা আহিলে, এই মহিলাগৰাকী দেহ ব্যৱসায়ৰ সৈতে জড়িত আছিল নেকি। আমিতো নাথাকো, মোৰ বিয়া হৈ গৈছে 7 বছৰ 6 বছৰ হৈছে। আপোনাকে নিজেই সুধিছোঁ, আপোনাৰ মা অকলে থাকে, ইমান সংখ্যক কণ্ডম কিয় ওলাইছে? ছাৰ এইটো মই নাজানো, ইয়াত দেহ ব্যৱসায় ঘাটি চলে ছাৰ নাজানো। সেইটো মই একোৱে নাজানে না জিয়েক হৈ ছাৰ, আমি ফুৰিব আহোঁ, মোৰ 6 বছৰ বিয়া হৈ গৈছে। মোৰ মা আগতে কাৱৈ মাৰি আছিলে, কাৱৈ মাৰি পৰা তাহা 4 বছৰমান হৈছে। কেইদিনমানৰ পূৰ্বে কাৱৈ মাৰিত মাটি বিক্ৰী কৰিছিল মহিলাগৰাকীয়ে। মহিলাগৰাকীৰ লগত মাটি বিক্ৰী কৰা টকা থকাৰ সন্দেহ, কিন্তু মহিলাগৰাকীৰ কোঠালৈ 200টাকৈ কণ্ডম ক'ৰ পৰা আহিলে? হয়, এইটো আমি বস্তু চাই থাকোঁতে আমি কণ্ডম বৃহৎ মানে আপোনাৰ 200-300মান পাইছোঁ আমি। সেইটো এংগলটো আমি চাব লাগিব। এইটো গতিকে তেখেত মহিলাগৰাকী অকলে থাকিছিল বুলি আমি গম পাইছোঁ ইয়াত। তেখেতৰ নিজৰ জীয়েদে কৈছিলে তেখেত বিয়া পাতি বাহিৰত থাকে আৰু বেলেগকৈ, তেখেত কৈছে অকলে থাকে। চ' আমি কিয় পাইছোঁ, কিয় আছিলে ইয়াত আমি ইনভেষ্টিগেট কৰিব লাগিব। তো যদি হাই চান্সেছ আছে কিন্তু ক্ৰাইমৰ পেচনো হ'ব পাৰে, তাৰপাছত মানে চুৰি বা এনেকুৱা দেখাব চেষ্টা দিছিল আৰু। মহিলাগৰাকীৰ কোঠা খোলা আছে, সেই সূত্ৰে হত্যাকাৰী পৰিচিত ব্যক্তি বুলি সন্দেহ কৰা হৈছে। মহিলাগৰাকীক বদনামী কৰিবলৈ হত্যাৰ অন্তত কণ্ডম পেলাই থৈ যোৱাৰ সন্দেহ। প্ৰতিবেশীৰ মতে মহিলাগৰাকীৰ কোঠালৈ পুৰুষ অহা দেখা পোৱা নগৈছিল। অকলে থাকে আপোনাৰ ইয়াত ঘৰ বনোৱাৰ পিছত প্ৰায় আজি 3 বছৰ ধৰি অকলে থাকে ইয়াত। যিহেতু এই বৃহৎ পৰিমাণৰ কণ্ডম উদ্ধাৰ হৈছে, আচলতে এই ঘৰটোত কোনো ধৰণৰ দেহ ব্যৱসায় ঘাটি চলা বা কেনেকুৱা কিবা আপোনালোকে তাৰমানে কি এইটো ধৰক মাৰি পেলাই এইটো ধৰক এইটো কিবা হত্যাকাণ্ড কৰি মানুহজনীক বদনামী কৰিবৰ কাৰণে এই ঘটনাটো এইটো ৰূপ দিছে ইয়াত, নহ'লে মানুহজনী এনেকুৱা বেয়া নহয়। আমাৰ ওচৰ চুবুৰীয়া যিহেতু আমি যিটো জানো আৰু সেইটো কথাই আৰু। ইতিমধ্যে আৰক্ষীয়ে সমগ্ৰ বিষয়টোৰ তদন্ত আৰম্ভ কৰিছে। এই পৰ্যন্ত আৰক্ষীয়ে বিশেষ ক্লু উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। সকলো এংগুলৰ পৰা এই হত্যাকাণ্ডৰ ৰহস্য ফাদিল কৰিবলৈ চেষ্টা চলাইছে নগাঁও আৰক্ষীয়ে। ব্যুৰো ৰিপৰ্ট, DY365।